IPL খেলি যায় বহুত ভাল লাগিছে আজি আমাৰ গাঁৱৰ ওচৰতে এখন ক্ৰিকেট খেলা আছে তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰো মানে কালি ৰাতিৰ দুজন দাদাই মানে মোক চিঠি দি এখন খেলাত মাতি থৈ গৈছে মানে আমাৰ আমাৰ গাঁৱৰ ওচৰতে মুসলিম সুসুপাক মাতি থৈ গৈছে ক্ৰিকেট খেলা ড্ৰিম ইউথ ক্লাবে দোষ পাতিছে তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰো আৰু মোক অলপ গধূলিকে মাতিছে আৰু আমি গধূলি যাম একদম মজাৰ আৰু আজি তাতে এটা IPL খেলা আমাৰ অসমৰ এজন দাদাও আহিব একদম মজাৰ স্তৰীয় চাবলৈ দাদাসকল কি ডাঙৰ ট্ৰফি আছে সব দেখাইছো তেন্তে তাতে বেটছমেনে থাকিব আৰু সিফালৰ পৰা বল দিব উল্টা নাই একদম কিমান ডাঙৰ ডাঙৰ ইয়াৰ প্ৰাইজ আছে ইফালে চাইকেল আছে ভয় কি ঠুমা প্ৰাইজ দে প্ৰাইজ মানিও আছে আৰু বহুত প্ৰাইজ মানি আছে ইফালে মেন অফ দি মেটচ আছে মেন অফ দি চিৰিজ আছে চাইকেলখন আৰু তাত তাত তাৰে লগতে ট্ৰফিটোও একদম মজা এতিয়া ফাইনেলি আমিও আহি পালো আৰু এতিয়া ইয়া চবৰে আবুনি সিং দাদায়ো আহি পাই গল মানে আমাৰ অসমৰ পৰা যে IPL খেলিছিল আৰু এতিয়া ফিটা চিটা পুৰা একদম কাটি দিলে আৰু আকাশত পুৰা বোমা মাৰি আছে যিহেতু আজি ফিল্ডখন উদ্বোধনী কৰিছে আৰু আজিৰ পৰা খেলা হ'ব একদম মজা দে আৰু দোস্ত এতিয়া মানে চাৰে আমাৰ প্লেয়াৰ কেইটাক ভালকে খেলিব আৰু একদম কেনেকুৱা লাগিছে চাৰক লগ পাই একদম মজা গেষ্টবিলাক ভালকে খেলিব অসমৰ পৰা IPL খেলিছে বহুত ভাল লাগিছে ছাৰ আজি আপুনি ইয়াতে আহিছে ইয়ালৈ কেনেকুৱা লাগিছে মানে ইমান আমাৰ এখন ইমান ডাঙৰ এখন খেলা পতা মানে কেনেকুৱা লাগিছে খুব ভাল লাগিছে নিজে আচৰিত ইমান ধুনীয়া পৰিৱেশ আৰু ধৰক মানুহ বহুত দেখা পালো মই তেনেহলে আমাৰ চিটিতে ইমান মানুহ নহয় ইয়াতে যিমান হৈছে খুব ভাল লাগিছে আহি আৰু নিশ্চয় আশা কৰো এইখন খেল এইটো ফাৰ্ষ্ট ইয়াৰ চাগে এনেকুৱা চলি যাক বছৰে বছৰে ইয়াতকৈ বেছি ভাল হওক ডাঙৰক টুৰ্ণামেণ্টখন তাৰে মই মানে শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আমাৰ ইয়াৰে পৰাই আমাৰ গাঁৱৰ পৰাই যাতে নেশ্যনেল ইণ্টাৰনেশ্যনেল প্লেয়াৰ ওলায় আৰু আমাৰ ছাৰৰ নিচিনাই যাতে কোনোবাই IPL খেলি আহে একদম মজা দোষ্ট সকলোৱে দোষ্ট ফিল্ডখন উদ্বোধনী কৰি দিলে আৰু তাৰে পাছত আমাৰ যিহেতু IPL খেলা দাদা আহিছে আৰু দাদাই নেখেলিলে হ'ব নে সেইকাৰণে পূৰা একদম ছয়মা মাৰি দিলে দোষ্ট মজা দাদাই পুৰা একদম খেলা চেলা খেলি উঠি প্লেয়াৰবিলাকক উৎসাহ জনালে যাতে ইয়াৰে পৰাই কোনোবা ভাল প্লেয়াৰ ওলায় আৰু তাৰে পাছত মোকো কমিটিৰ মানুহবিলাকে ভাল মৰম দিলে একদম আজি আমি আহিছো মুছলিম পাৰাৰ গাঁও ইয়াতে বহুত ডাঙৰকে এখন ক্ৰিকেট খেল হৈছে আমাৰ খেলখন পাতিছে ড্ৰিম ইউথ ক্লাবে ময়ো তাৰে মাজতে কিবা কিবি অলপ দোষ ক'লো আৰু মোৰ এই ভিডিঅ'টোৰ যোগেদি কমিটিৰ মানুহক বহুত ধন্যবাদ জনাইছোঁ ইমান মৰম আৰু চেনে দিয়াৰ বাবে আৰু ময়ো কি কি কিবা কিবি ক'লো দোষ্ট এইখিনিতে আমি আকৌ এটা সংবৰ্ধন অনুষ্ঠানত কমিটিৰ মানুহ আছে আৰু ইয়াতে ইমান ডাঙৰকে আমাৰ মুছলিম চুপাত খেলা পাতিছে কেনেকুৱা লাগিছে
আমাৰ যথেষ্ট কষ্ট হৈছে। আজি বেছি দিনৰ প্লেন নহয়, মোটামুটি 20-25 দিনমানৰ আগত টার্গেট আমাৰ খেলাখন চলাৰ আয়োজন চলাইছিলো। তাৰে আজি অন্তিম দিন, আমি এটা খেলখন কেনেকৈ আগবঢ়াই নিব পাৰো। আমাৰ খেলৰ তাৰিখ হৈছে 8-9-10 মাৰ্চ। তোহে দোস্তই এছৰে এ আমাৰ ড্ৰিমউট ক্লাবৰ উপৰস্থা আমাৰ মহিলাখিনিয়ে চাই মোক মানে এজন কমিটিৰ দাদাই লৈ আহিলা পুৰা একদম চবে মোৰ লগত ফটো উঠিলে, বহুত ভাল লাগিলে। আৰু কোনোবাইতো মোৰ লগত চুমাও খালে মোৰ আৰু এচাৰে সকলোৱে আছে মহিলা এতিয়া খেলা চাব একদম মজা দোস্ত। এইফালে বহি আছে ডেঞ্চাৰ বাখিনি ছয় মাৰিলে যে নাচি দিয়ে দোস্ত। আৰু ইফালে পুৰা মানুহবিলাকে দোস্ত বহিছে। আৰু আজি ভিডিঅ' এইকেইটা কাৰণে মই যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগৰ মাছিলে টু ছাবস্ক্ৰাইব কৰিব। বাই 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 দোস্ত।